ট্ৰেণ্ডি বুলছন ডালাৰ ষ্টেচন আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, এই ভিডিঅ'টোত আমি কেইটামান কোম্পানী আপোনালোকৰ মাজলৈকে লৈ আহিছোঁ, যিকেইটা কোম্পানীৰ কোৱাৰ্টাৰ ৰিজাল্ট ডিক্লেয়াৰ হৈছে কেইদিনমানৰ ভিতৰতে। গতিকে এই কোম্পানীকেইটাই যিটো প্ৰফিট কৰিলে এই কোৱাৰ্টাৰটোত, তাৰ ওপৰত বেছ কৰি হয়তো নেক্সট 3 মান্থছ যদি আপোনালোকে চুইং ট্ৰেড কৰিব বিচাৰে, এইকেইটা কোম্পানী যদি এই প্ৰাইজত থকাৰ পিছত তলক কিছু পৰিমাণে যায়, তেতিয়াহ'লে আপোনালোকে ডিছকাউণ্ট প্ৰাইচ পালে চাব পাৰে। কোম্পানীকেইটা ৱাচ লিষ্টত ৰাখিবৰ কাৰণে আমি এই ভিডিঅ'টো আপোনালোকক দিছোঁ। মনত ৰাখিব, আমি কোনো কোম্পানী ৰিকমেণ্ড কৰা নাই আপোনালোকে নিজে নিজৰ ফাইনেন্সিয়েল এডভাইজাৰক সুধি ল'ব। জাষ্ট আমি ইয়াতে কোৱাৰ্টাৰ ৰিজাল্ট কেনেকুৱা হ'ল এই কোম্পানীকেইটাৰ আলোচনা কৰিম, যিহেতু এই কোম্পানীকেইটা আমি আমাৰ চেনেলত মাজে মাজে আলোচনা কৰোঁ। গতিকে আজিও মই ভাবিলোঁ যে আপোনালোকক এই কোম্পানীকেইটা কেনেকুৱা ৰিজাল্ট প্ৰদৰ্শন কৰিছে আপোনালোকক জনাওঁ। গতিকে আহকচোন প্ৰথম কোম্পানীটো চাওঁ। প্ৰথম কোম্পানীটো হ'ল প্ৰিন্স পাইপ। আপোনালোকে দেখিছে এই কোম্পানীটোৱে যি ধৰণে ৰিজাল্ট এইবাৰ দিলে বহুত বেছি ভাল আমি দেখিছোঁ, কিন্তু চেলছ অকণমান কম, ইয়াৰ টু ইয়াৰ 3%, কিন্তু প্ৰফিট, নেট প্ৰফিট আৰু ইপিএছ যদি আমি চাবলৈ যাওঁ 393% ইপিএছ গ্ৰ'থ হৈছে, নেট প্ৰফিটো 336%, গতিকে বহুত ভাল প্ৰদৰ্শন কৰিছে। নেক্সট কোম্পানীটো হ'ল ইনফ'এজ, যিটো নকৰি.com বুলি আমি জানো। ইয়াৰো চেলছ বৰ এটা ভাল নহয়, 4%, কিন্তু ইবিটা 180%, নেট প্ৰফিট 86%, ইপিএছ 99%, গতিকে এই হিচাপত এই কোম্পানীটোৰ ৰিজাল্ট ভাল। পদুম বেভাৰেজ চেলছ 22%, ইবিটা 26%, নেট প্ৰফিট 32% আৰু ইপিএছ 32%। আমি কোম্পানীবোৰৰ ইয়াৰ টু ইয়াৰ গ্ৰ'থ আপোনালোকক কৈছোঁ, আমি কোৱাৰ্টাৰ টু কোৱাৰ্টাৰ ইয়াত আলোচনা কৰা নাই। ডাটা পেটাৰ্ণ আন এটা কোম্পানী, চেলছ গ্ৰ'থ 23, ইপিএছ 35%, নেট প্ৰফিট 61% আৰু ইপিএছ 49%। অলেক্টা গ্ৰীণ চেলছ 73%, ইবিটা 103%, নেট প্ৰফিট 143%, ইপিএছ 139%। ভিডিঅ'টো হয়তো আপোনালোকক এই অহা তিনিটা মান্থত সহায় কৰিব, কাৰণ ভাল কোম্পানীত হয়তো আপোনালোকে ডিছকাউণ্ট পালে তলত বাই অন ডিপ কৰিব পাৰিব। সেইবাবে এই ভিডিঅ'টো আপোনালোকক আগবঢ়াইছোঁ, গতিকে ভিডিঅ'টো শেষলৈকে চাব। আইকোলাইট লাইটিং চেলছ 48%, ইবিটা 80%, নেট প্ৰফিট 63, ইপিএছ 37%। এফএল ইণ্ডিয়া চেলছ গ্ৰ'থ 22%, ইপিএছ 23%, নেট প্ৰফিট 14% আৰু ইপিএছ 14%। ইণ্টাগ্লোব এভিয়েশ্যন চেলছ 20%, ইবিটা যদি চাওঁ বহুত বেছি আমি ইয়াত দেখা পাইছোঁ, 8,550% ইবিটা গ্ৰ'থ হৈছে, নেট প্ৰফিট 112%, ইপিএছ 112%। জমেটো যিটো লছ মেকিং কোম্পানী আছিল, এতিয়া প্ৰফিটেবল হৈ আছে লাষ্ট 2 কোৱাৰ্টাৰৰ পৰা। চেলছ 71% এইবাৰ হৈছে, ইবিটা 85%, নেট প্ৰফিট 114%, ইপিএছ 114%। এপটাছ ভেলু হাউচিং, এই কোম্পানীটোৰ ৰিজাল্ট ভাল হৈছে, চেলছ গ্ৰ'থ 20%, ইবিটা 28%, নেট প্ৰফিট 20%, ইপিএছ 20%ত গ্ৰ' কৰিছে। চোলামণ্ডলম ফাইনেন্স চেলছ গ্ৰ'থ 53%, ইবিটা 56%, নেট প্ৰফিট 37%, ইপিএছ 37%। টাটা মটৰ্ছ এইটো আগতে লছ মেকিং আছিল, এতিয়া লাষ্ট 2-3 কোৱাৰ্টাৰৰ পৰা প্ৰফিট হৈছে, চেলছ গ্ৰ'থ 32%, ইবিটা 147%, নেট প্ৰফিট 463% আৰু ইপিএছ 499%, গতিকে বহুত বেছি ভাল ৰিজাল্ট আমি দেখা পাইছোঁ। নেটৱেভ টেকন'লজি নতুনকৈ লিষ্টিং হোৱা কোম্পানী এটা, চেলছ গ্ৰ'থ 97%, ইবিটা 44% আৰু নেট প্ৰফিট 66%। পাৱাৰদ্বীপ ফছফেট চেলছ গ্ৰ'থ 29%, ইবিটা 41%, নেট প্ৰফিট 76%, ইপিএছ 77%। এথাৰ ইণ্ডাষ্ট্ৰী কেমিকেল ছেক্টৰৰ কোম্পানী, যিটো সময়ত আন কেমিকেল ছেক্টৰৰ কোম্পানীবোৰে অলমষ্ট গোটেইবোৰ কোম্পানীয়ে লছ দেখাইছে ইয়াৰ টু ইয়াৰ, কিন্তু ইয়াত ইথাৰ ইণ্ডাষ্ট্ৰীয়ে প্ৰফিট কৰিছে, চেলছ
17% বাঢ়িছে, EBITDA 25%, নেট প্ৰফিট 39% আৰু EPS 30%। DCX চিষ্টেম চেলছ 78% বাঢ়িছে, EPS 92%, নেট প্ৰফিট 159% আৰু EPS 107%। গতিকে এই ভিডিঅ'টোত আমি যিকেইটা কোম্পানী আলোচনা কৰিলোঁ, গোটেইকেইটা কোম্পানী হয়তো আমি আগতে আমাৰ চেনেল ট্ৰেণ্ডিবুলছন ডাল চিটত আলোচনা কৰিছোঁ। গতিকে ইয়াৰ ৰিজাল্ট আপোনালোকক জনালোঁ, আপোনালোকে নিজে ডিচাইড কৰিব। যিবোৰ কোম্পানীত অলৰেডি ইনভেষ্টেড আছে সেইবোৰ কোম্পানী যদি ৰিজাল্ট এতিয়া ভাল হৈছে তেতিয়াহ'লে আপোনালোকে আকৌ তাত ইনভেষ্ট কৰিব চাব পাৰে। আমি ৰিকমেণ্ড কৰা নাই যদিও আপোনালোকক জাষ্ট ৰিজাল্ট দেখাইছোঁ, ৰিজাল্টৰ ওপৰত বেছ কৰি আপোনালোকে চাই ল'ব। ধন্যবাদ।